नमस्कार मरदी चाहे पी आई न्यूज एतिया राइजे जन बीजेपीक आमुआइसे क्रमान्वये ह्रास पाइछे बीजेपीर जनप्रियता यार कारण होयतु बहुतो आछे जेतिया निर्वाचन आहे तेओलोके सुंदर सुंदर भाषण दिया देखा जाय प्रतिश्रुति दिया जाय आरु जेतिया क्षमतालय तेओलोके क्षमता पाय क्षमता पोवार पिछत तेओलोके पाहरि जाय साधारण जनतार कथा आमी आजि एखन छबि देखुवाम जिखन छबिये स्पष्ट करि दिछे जे एतिया बिजेपिर जेन जनप्रियता एकेबारे कमि गैछे जोरहाटर एखन विशाल जनसभा जत शून्य चकुरे भरि थाकिल तात राष्ट्रीय बिजेपि नेता जे पी नड्डा उपस्थित आछिल चाओ आहक सबिशेष बिजेपिर बता विपरीत दिशे बलिछे नेकि बिजेपी नेता सकलर मिसा सारबुर भुआ प्रतिश्रुति बिलाक एतिया राइजक जला कला खुआइछे नेकि यार बाबे बिजेपिर पूर्व जी जनप्रियता सेया करबात जेन क्रमान्वये ह्रास पाबले धरिछे निर्वाचन जिमानेई चमु चापि आहिछे सिमानेई जेन तत्पर होइ परिछे बा तत्पर होइ परा देखा गैछे राष्ट्रीय बिजेपि नेता सकले जेहेतु 2024 सनৰ লোকসভা নিৰ্বাচন নিচেই ওচৰত ইতিমধ্যে কৰ্ণাটকত বিজেপি শোচনীয় পৰাজয় আন আন ৰাজ্যবোৰতো ইয়াৰ প্ৰভাৱ পৰিছে বা পৰা দেখা গৈছে যেতিয়া নিৰ্বাচন আহে তেতিয়া উন্নয়নৰ বহু সুন্দৰ সুন্দৰ ভাষণ দি ৰাইজক মোহিত কৰে আৰু যেতিয়া ক্ষমতালৈ আহে তেতিয়াই যেন পাহৰি যায় সাধাৰণ জনতাৰ কথা আজি যি পৰিস্থিতিত দেশ চলিছে সেয়া হয়তো ভাবিবলগীয়া কথা মূল্যবৃদ্ধিয়ে সকলোকে জোৰলা কৰি পেলায় শিক্ষা ব্যৱস্থাৰ পৰা আৰম্ভ কৰি স্বাস্থ্য বিভাগলৈ ঔষধ আদিৰ যি জুই চাই দাম জি এছ টি এ পি চি ডি এল খোৱা পানী ইত্যাদিবোৰৰ সাধাৰণ ৰাইজে জলা কলা খুৱাই আছে সেয়ে হয়তো এতিয়া ৰাইজে বিজেপিৰ প্ৰতি আস্থা হেৰুৱাইছে হয় এয়া আজি এখন বিজেপিৰ দলীয় বিশাল জনসভা দেখুৱাম য'ত কেৱল শূন্য চকীৰে ভৰি আছে অতি উল্লেখনীয় বিষয়টি হ'ল যে ইয়াত ৰাষ্ট্ৰীয় বিজেপি দলৰ সভাপতি জে পি নাড্ডা উপস্থিত আছে কিন্তু অতি লজ্জাজনক এই যে খালী চকীৰ সন্মুখত বিজেপি ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই স্বয়ং উপস্থিত আছে কিন্তু অতি পৰিতাপৰ বিষয়টো হ'ল যে হাজাৰ হাজাৰ খালী চকীৰ সন্মুখত ভাষণ দি সান্তন ল'ব লগা হ'ল ইয়াৰ পৰা কি উমান কৰিব পাৰি এই খালী চকীবোৰে আগজাননী দিছে নেকি বিজেপিৰ পৰাজয়ৰ বাৰ্তা